Hello friends, সকল MB Assam YouTube channel ki loi hokoluke punorbar swagatam janaisu. Azir ei video tor maddhomore ami alochona korim Assam police or je agontok hobologia physical fitness test hoboloi goi ase. UB commando ei buror medical test tot ki ki check koribo. Medical test tot ki ki sabodhanota obolombon koribo lagibo. Hokolukhini ei video tor maddhomore moi hokolukhini janam. Hokolukhini janiboloi video to A to Z sompurno koi sai thakibo. যদিহে মোৰ চেনেলত যিসকলে নতুনকৈ আহিছে চেনেলটো প্লিজ ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব মই দিয়া সকলো ধৰণৰ ভিডিঅ' আপডেট আগতীয়াকৈ পাই থাকিবলৈ আহক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ ইন্টাৰভিউৰ প্ৰথমতে হাইট চেষ্ট এইবোৰ জোখিব হাইট চেষ্ট লাগিব জেনেৰেল ওবিসি এমওবিসি এছচি কেন্ডিডেটৰ কাৰণে 162.56 সেন্টিমিটাৰ লাগিব মেল কেন্ডিডেটৰ কাৰণে আৰু জেনেৰেল ওবিসি এমওবিসি এছচি Female candidate or carne usota height lagibo 154.94 centimeter. Aru ST plain ST hills area candidate or carne 160.02 cm lagibo male candidate or carne. Aru female candidate or carne lagibo 152.40 centimeter female candidate or carne lagibo. Aru sest lagibo general OBC MOBC SC ST plain area 80 centimeter lagibo. Aru expanded 5 cm, 5 cm phulabo lagibo. Hills area candidate or carne lagibo 78 cm body aru 5 cm phuladile 83 cm hobo lagibo. Aru height chest check korar pisote nokni test koribo Assam police or ABUB medical aru commando medicalot another tinita stebot nokni check kore eta normal nokni thake eta bohol bhui dukhon beshi phag jar thake etu ball ek boli kua hoy আৰু কিছুমানৰ আঠু দুটা লাগি লাগি যায় এই ফটোখনত দেখুৱা নকনিটোৰ প্ৰথম যোনটো পজিচনত যোনটো ভৰি আছে এই পজিচনটোত যিসকল কেন্ডিডেটৰ ভৰি সিধা বা অকমান ফাক থাকে এই তেখেতসকলে মেডিকেলত কোনো ধৰণৰ তেখেতসকলক ৰিজেক্ট কৰিব নোৱাৰে যাৰ নকনি আঠুগিটা লাগি লাগি যায় সেইসকলক ৰিজেক্ট কৰে বিশেষকৈ আৰু যা বেছি বহল থাকে ভৰিকেইখন সেইসকলক ৰিজেক্ট কৰে নকনিত বা বল এক বুলি কোৱা হয় বেছি বহল হলে গটিকে নকনিৰ ক্ষেত্ৰত জানিবলগীয়া ইমানে আছিলে এই গিতা চেক কৰিব নকনিৰ কাৰণে ইয়াৰ পিছতে চেক কৰিব ডিসটেন্স ভিজন এইখন বোৰ্ড সকলোৱে আগতে যি সকল কেন্ডিডেটে ইন্টাৰভিউ মেডিকেল দিছে অসম পুলিচৰ সেই সকলে গম পায় অলপ আতৰত এখন বোৰ্ড থাকিব তাতে ডাঙৰ আখৰ অলপো থাকিব সৰু আখৰ থাকিব এনেকুৱা যি দৰে বোৰ্ড আছে এনেকুৱা বোৰ্ড থাকিব তাত আপোনাৰ এটা চকু ঢাকি আৰু তাত বোৰ্ডখনৰ ওচৰত এজন পুলিচ বিষয়া থাকিব তেখেতে কাট পেন্সিলেৰে বা কলমেৰে দেখাই দিব যোনটো আখৰ আপোনাক সুধিব সেই আখৰটো আপুনি কৈ যাব লাগিব আৰু এই আখৰকেইটা উত্তৰ দিওঁতে সকলোৱে এটা লক্ষ্য ৰাখিব যিসকল পুলিচ বিষয়া তাত থাকে আপোনাক যোনটো দেখাব সেইটো কৈ দিব আৰু যোনকেইটা প্ৰথম দেখায় প্ৰথমতে শুদ্ধ এনচাৰ দুটা তিনিটা দিবলৈ চেষ্টা কৰিব দুটা তিনিটা যেতিয়া আপুনি লাটত শুদ্ধ কৈ দিব তেতিয়া আপোনাক ইমান সন্দেহ নকৰে আৰু আপুনি সহজতে পাছ কৰি যাব গতিকে প্ৰথমৰ পৰা শুদ্ধ এনচাৰ দিবলৈ চেষ্টা কৰিব আৰু যিসকলে আগতে অসম পুলিচৰ এ বি ইউ বি মেডিকেল টেষ্ট দিছে সেইসকলে গম পাব নিশ্চয় ইয়াৰ পিছতে টেষ্ট কৰিব কালাৰ ব্লাইণ্ডনেছ টেষ্ট সকলোৱে চিনি পাইছে এইখন কালাৰ ব্লাইণ্ডনেছ ইয়াতে ফুটফুটীয়া ৰঙৰ ৰঙা নীলা হালধীয়া ফুটফুটীয়া এনেকুৱা ধৰণৰ এখন চাৰ্ট থাকিব এখন কিতাপ থাকিব তাত মেলি মেলি আপোনাক দেখাব ক'ৰবাত 7 থাকিব ক'ৰবাত 49 ক'ৰবাত 45 থাকিব এখন এখনকৈ এটা এটা পৃষ্ঠা মেলি যাব তাত আপুনি কৈ যাব লাগিব কোনটো পৃষ্ঠাত কোনটো সংখ্যা আছে প্ৰথম যেতিয়া এটা সংখ্যা দিব ক'বলৈ প্ৰথমৰ পৰা শুদ্ধ এনচাৰ দিবলৈ চেষ্টা কৰিব প্ৰথম দ্বিতীয় তৃতীয় তিনিটামান যদি শুদ্ধকৈ এনচাৰ দি দিয়ে আপুনি পাছ হৈ যাব এবাৰতে যদিহে শুদ্ধ উত্তৰ দিব নোৱাৰে প্ৰথমতেই যদি খেলি মেলি কৰে কেণ্ডিডেটসকলে তেতিয়াহ'লে আপুনি ৰিজেক্ট হোৱাৰ চান্স বেছি থাকে কালাৰ ব্লাইণ্ডনেছ টেষ্টত যদি আপুনি প্ৰথমতেই ভুল কৰি দিয়ে তেতিয়াহ'লে আপোনাক আৰু টান টানকৈ সেই কালাৰ ব্লাইণ্ডনেছ টেষ্টসমূহ আপোনাক সোধা পোছা কৰিয়ে থাকিব যদি আপুনি প্ৰথমতেই ভুল কৰে তেতিয়াহ'লে ডক্তৰে সন্দেহত আহি যায় যে এই ল'ৰাজনে বা ছোৱালীজনীয়ে দেখাত চকুৰে কম দেখে বহুতো কম দেখে আৰু যিসকলে কালাৰ ব্লাইণ্ডনেছ টেষ্টত আগতে ফেইল কৰিছে বা যিসকলে এইসমূহ পাছ কৰিব বিচাৰে এইসমূহ কালাৰ ব্লাইণ্ডনেছ মেডিকেল টেষ্ট তেখেতসকলে মোবাইলৰ পৰা অলপ আঁতৰি থাকিব মোবাইল কম চাব বেছি পোহৰ দি মোবাইল নাচাব আৰু যদিও মোবাইল চায় মোবাইলত আই প্ৰটেকশ্যন বুলি এটা অপশ্যন আছে সেই অপশ্যনটো ক্লিক কৰি ল'ব
ইয়াৰ পিছতে আৰু এটা চকুৰ পৰীক্ষা কৰে, সেইটো বিশেষকৈ ইণ্ডিয়ান আৰ্মিত কৰে। সেই পৰীক্ষাটো কিছুমান কেণ্ডিডেটে বহুতো পোহৰত বা বহুতো পোহৰত মোবাইল চোৱা, বহুতো টিভি চোৱা, এনেকুৱা ধৰণৰ প্ৰব্লেম হ'লে, বেছি পোহৰত বহি বহি টিভি চালে বা মোবাইল চালে এটা চকুত দাগ বহি যায়, বগা দাগ, মণিটোৰ ওচৰত বা মণিটোৰ ছাইডত এটা বগা দাগ বহি যায়। সেইকাৰণে এই চকু পৰীক্ষাটো কৰে, এইটো বিশেষকৈ ইণ্ডিয়ান আৰ্মিত কৰে, অসম পুলিচত নকৰে, হয়তো কৰিবও পাৰে কেতিয়াবা। গতিকে সেই মোবাইল আৰু টিভিৰ পৰা, বেছি পোহৰজাতীয় বস্তুৰ পৰা আঁতৰি থাকিব। গতিকে কালাৰ ব্লাইণ্ডনেছ, ডিষ্টেন্স ভিজন, এইবোৰৰ পৰা যদি পাছ কৰিব বিচাৰে মেডিকেল টেষ্টত, তেতিয়াহ'লে মোবাইলৰ পৰা টিভিৰ পৰা অলপ আঁতৰি থাকিব, তেতিয়াহ'লে সহজতে পাছ কৰিব পাৰিব। কালাৰ ব্লাইণ্ডনেছ, ডিষ্টেন্স ভিজন, এই প্ৰব্লেমবোৰ অতিকৈ অতি কম সময়তে আপুনি এনচাৰ দি পাছ কৰিব পাৰিব। ইয়াৰ পিছতে চেক কৰিব ভৰিৰ নৰ্মেল ফুট এণ্ড ফ্লেট ফুট, এই দুটা চেক কৰা হ'ব মেডিকেল টেষ্টৰ। নৰ্মেল ফুট আৰু ফ্লেট ফুটৰ পাৰ্থক্যটো মই কৈ দিছোঁ। নৰ্মেল ফুটত এনেকুৱা ধৰণৰ এটা খাজ বহে, ভৰিখন সমান এটা জেগাত যদি দিয়া যায় তাত মাজৰ যোনটো ভৰিৰ তলুৱাটো অলপ দাং খাই থাকে, আৰু ফ্লেট ফুটত ভৰিৰ তলুৱাটো সম্পূৰ্ণ সমান জেগাত যদি ভৰি দিয়া যায় বা পকাত যদি ভৰি দিয়া যায় তেতিয়াহ'লে সম্পূৰ্ণ তলত সেই ভৰিখন ভৰি তলুৱাখন লাগি থাকে। যদি যিজন কেণ্ডিডেটৰ এখন পকাত ভৰি দিলে তলুৱাত তলুৱাখন সম্পূৰ্ণ পকাত লাগি থাকে, সেই কেণ্ডিডেটজনক ফ্লেট ফুট বুলি কোৱা হয়, তেওঁ ভৰিখন ফ্লেট ফুট বুলি কোৱা হয়। আৰু সেই ফ্লেট ফুট হ'লে সেই কেণ্ডিডেটজন ৰিজেক্ট হোৱাৰ চান্স বেছি থাকে, ৰিজেক্ট কৰে সেই কেণ্ডিডেটজনক মেডিকেল টেষ্টত। আৰু যিসকলৰ নৰ্মেল ফুট হয়, এক নম্বৰ যোনটো ফটো দিয়া আছে সেইসকলৰ নৰ্মেল ফুট যিসকলৰ হয় তেখেতসকলে পাছ কৰে সেই ফ্লেট ফুট আৰু নৰ্মেল ফুটৰ ক্ষেত্ৰত। এক নম্বৰ দিয়া ফটোখনৰ নিচিনা নৰ্মেল ফুট হ'ব লাগে কেণ্ডিডেটসকলৰ মেডিকেল পাছ কৰিবৰ কাৰণে। গতিকে নৰ্মেল ফুট আৰু ফ্লেট ফুটৰ মাজৰ পাৰ্থক্যটো সকলো কেণ্ডিডেটে গম পালে যে নৰ্মেল ফুট আৰু ফ্লেট ফুট মানে কি। গতিকে সকলোৱে গম পালে প্ৰথমতে হাইট চেষ্ট এইবোৰ জুখিব, তাৰপিছতে চকু পৰীক্ষা কৰিব, ডিষ্টেন্স ভিজন, কালাৰ ভিজন, তাৰপিছতে চকুৰ ছানি পৰিছে নেকি, ফুট বহিছে নেকি চকুৰ বিন্দুত, তাৰপিছতে চেক কৰিব ফ্লেট ফুট, নৰ্মেল ফুট, এইবোৰ চেক কৰিব। তাৰপিছতে এইকেইটা পাছ কৰাৰ পিছত যিসকলে পাছ কৰিব তেওঁলোক মেডিকেল ফিট হ'ব। আৰু ফ্ৰেণ্ডসকল, সকলোৱে গম পাইছে যে অসম পুলিচৰ অনলাইন এপ্লাই প্ৰক্ৰিয়া শেষ হ'ল কেইদিনমানৰ আগতে। বিশেষকৈ ABUB ইণ্টাৰভিউ অতি শীঘ্ৰে নৱেম্বৰ মাহতে এডমিট কাৰ্ড মুকলি হ'ব, তাৰ কাৰণে সকলোৱে ভালদৰে প্ৰিপেয়াৰেশ্যন কৰক। অসম পুলিচ ABUB কামাণ্ডোৰ কাৰণে অতি শীঘ্ৰে ABUB ইণ্টাৰভিউ হ'বলৈ গৈ আছে। গতিকে ফ্ৰেণ্ডসকল, আজিৰ ভিডিঅ'ত মোৰ মেডিকেল টেষ্টৰ যিখিনি এক্সপিৰিয়েঞ্চ আছে তাৰ ওপৰত শ্বেয়াৰ কৰিলোঁ। ভিডিঅ'টো চাই যদি ভাল লাগিলে প্লিজ লাইক, কমেণ্ট, শ্বেয়াৰ কৰিব। আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব, মই দিয়া সকলো ধৰণৰ ভিডিঅ' আপডেট পাই থাকিম। ধন্যবাদ।